talking about? নমস্কাৰ বন্ধুসকল মই হৃদয় আপোনাক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেল ডিটেইল বন্ধুলৈকে বন্ধুসকল আজি আমি কথা পাতিম Realme নতুন স্মাৰ্টফোন RealmeX2 বিষয়ে এই স্মাৰ্টফোনটো Realme চাইনাত লঞ্চ কৰি দিছে আৰু অতি সোনকালে হয়তো ভাৰততো এই স্মাৰ্টফোনটো লঞ্চ কৰিব বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম এই স্মাৰ্টফোনটোত কি ধৰণৰ আপোনালোকে স্পেসিফিকেশন পাই যাব চাইনাৰ প্ৰাইজৰ লগত কম্পেয়াৰ কৰিম আৰু কথা পাতিম যে ইমান প্ৰাইজত যদি আমাৰ ইয়াতে লঞ্চ হৈ যায় তো তেনেহলে এই স্মাৰ্টফোনটো কিনা ভাল হ'বনে নহ'ব তাৰ বিষয়ে তেলে বন্ধুসকল আহক আৰম্ভ কৰো বন্ধুসকল আমি যদি কওঁ Realmeৰ কথা তেনেহলে Realme এনেকুৱা এটা ব্ৰ্যান্ড যিটোৱে অতি কম দামত মানে এটি বাজেট ফ্ৰেন্ডলি প্ৰাইজত আমাক ভাল ধৰণৰ স্পেসিফিকেশন আগবঢ়ায় ইয়াতে আপোনালোকে Realme 5 ৰ কথা ক'ব পাৰে Realme 5 Pro কথা ক'ব পাৰে RealmeX ৰ কথা ক'ব পাৰে বা RealmeX3 ৰ কথা ক'ব পাৰে যিমান কেইটা স্মাৰ্টফোন Realme আজিলৈকে উলিয়াইছে আমি ক'ব লাগিব যে এটা বাজেট ফ্ৰেন্ডলি প্ৰাইজত মানে এটা ধুনীয়া ধৰণৰ বাজেটত ভাল ধৰণৰ স্পেসিফিকেশন থকা স্মাৰ্টফোন Realme সদায় আমাক দি আহিছে এটা যে আমি কথা কওঁ RealmeX2 ৰ বিষয়ে তেনেহলে আপোনালোকে ইয়াতে Color OS 6 পাই যাব যেটো বেস আছে Android 9 ৰ ওপৰত ইয়াতে যদি স্মাৰ্টফোনৰ লুকছৰ কথা কোৱা হয় তেনেহলে বহুতেই ধুনীয়া ধৰণৰ লুকছ থকা এটা স্মাৰ্টফোন হয় যত আপোনালোকে 6.4 ইঞ্চৰ ফুল এইচডি প্লাস ডিসপ্লে পাই যাব যিখন এখন সুপাৰ এমোলেড ডিসপ্লে হয় মানে বহুতেই ধুনীয়া কোৱালিটিৰ এখন ডিসপ্লে আপোনালোকে এই স্মাৰ্টফোনটোত পাব যদি আমি কথা পাতো এই স্মাৰ্টফোনটোৰ প্ৰসেসৰৰ তেনেহলে আপোনালোকে ইয়াতে Qualcomm Snapdragon 730G পাই যাব যেটো এটা বহুতেই ভাল ধৰণৰ processor হয় যদি আপোনালোকে PUBG খেলে বা বহুতেই হাই রেজোলিউশন গেম খেলে PUBG কো যদি আপোনালোকে হাই রেজোলিউশন খেলে তেনেহলে বহুতেই ধুনীয়া ধৰণৰ একো ল্যাগ নকৰাকে আপোনালোকে খেলিব পাৰিব ইয়াতে যদি কওঁ আমি RAM-ৰ কথা তো আপোনালোকে 6GB আৰু 8GB দুটা RAM ভেৰিয়েন্ট পাই যাব যত আপোনালোকে 64 আৰু 128GB দুটা ষ্টৰেজৰ অপচন পাব যদি ইয়াতে আমি কথা কওঁ এই ষ্টৰেজটোক আপোনালোকে মাইক্ৰো এসডি কাৰ্ড লগাই পেলে বঢ়াব পাৰিব আগলে যদি আমি কথা কওঁ এই স্মাৰ্টফোনটো ক্যামেৰাৰ তো ৰিয়াৰত আপোনালোকে চাৰিটা ক্যামেৰা পাব যেটো প্ৰথম ক্যামেৰাটো হল 64 মেগাপিক্সেলৰ যাৰ এপিএচৰ হল f1.8 নেক্সট টু ক্যামেৰা হল 8 মেগাপিক্সেলৰ এটো এটা ওয়াইড এংগল সেন্সৰৰ আৰু ইয়াৰ এপিএচৰ হল f2.25 লগতে ইয়াতে 2 মেগাপিক্সেলৰ ডেপথ সেন্সিং সেন্সৰ এটা পাব আৰু 2 মেগাপিক্সেলৰ ম্যাক্ৰো লেন্স এটা পাব মানে আপোনালোকে সৰু বস্তু মানে পিপৰা এটাৰ ধুনীয়া ধৰণৰ ফটো উঠাব পাৰিব লগতে যদি আমি ইয়াতে ভিডিওৰ কথা কওঁ ইয়াতে আপোনালোকে ভিডিও ষ্টেবিলাইজেচনৰ নিচিনা ভাল সফটওয়্যাৰ পাব ভাল এআই পাব যেটো দ্বাৰা আপোনালোকে দুনিয়া ধৰণৰ ভিডিও এই স্মাৰ্টফোনটোৰ দ্বাৰা উঠাব পাৰিব ইয়াত যদি কওঁ আমি সেলফিৰ কাৰণ পূজা আহি আছে সেলফিৰ কথা ক'ব লাগিব যদি কথা কওঁ সেলফি তেনেহলে আপোনালোকে ইয়াতে পাবলৈ গৈ আছে 32 মেগাপিক্সেলৰ এটা সেলফি ক্যামেৰা বন্ধুসকল আমি ইয়াতে যদি চাও এই স্মাৰ্টফোনটো থকা কানেক্টিভিটি অপচনৰ তো ইয়াতে আপোনালোকে সকলো ধৰণৰ কানেক্টিভিটি অপচন যেনেকুৱা ডুৱেল 4G VoLTE Wi-Fi Bluetooth আকিদি সকলোবোৰ পাই যাব লগতে সকলো ধৰণৰ সেন্সৰ এই স্মাৰ্টফোনটোত পাব যদি কথা কওঁ ব্যাটাৰী তেনেহলে 4000 mAh ৰ ব্যাটাৰী পাব যেটোৱে 30 ওয়াট VOOC 4.0 সাপোৰ্ট কৰে মানে ফাষ্ট চাৰ্জিং ইমান ধুনীয়া ধৰণৰ ফাষ্ট চাৰ্জিং সাপোৰ্ট কৰে মানে যদি আপুনি গেম খেলি ব্যাটাৰী খতম কৰি দিয়ে অতি সোনকালে এই ব্যাটাৰীটো চাৰ্জ কৰি ল'ব পাৰিব ধুনীয়া ধৰণৰ এটা স্মাৰ্টফোন অবিয়াসলি X2 টো ক'ব পাৰি এটা যদি আমি কথা কওঁ প্ৰাইজৰ ক্ষেত্ৰত ইয়াতে এই স্মাৰ্টফোনটোক Realme চাইনাত লঞ্চ কৰি দিছে তো চাইনাত যেটো 6GB 64GB যেটো ভেৰিয়েন্ট হেতু লঞ্চ কৰিছে 1599 ইয়ানত এটো যেটো ভাৰতীয় মূল্য ওলাই হেতু ওলাই 15900 আশে-পাশে এটা যদি আমি কওঁ 8GB 128GB ভেৰিয়েন্টৰ হেতু চাইনাত প্ৰাইস ৰখা হৈছে 1899 টকা যেটো ভাৰতীয় মূল্য ওলাই 18900 আশে-পাশে বন্ধুসকল ইয়াতে যদি আমি চাও যদি Realme এই নতুন স্মাৰ্টফোন X2 টো যদি ভাৰতত ইমান প্ৰাইজৰ ভিতৰতে বা 14000 পৰা 18000 ভিতৰত মোৰমতে লঞ্চ কৰিব যদি 14 ভিতৰত 18 ভিতৰত যদি এই দুটা স্মাৰ্টফোন ভাৰতত লঞ্চ কৰি দিয়ে তেনেহলে অবিয়াসলি এটা ভাল স্মাৰ্টফোন বুলি ক'ব পাৰিম ধুনীয়া ধৰণৰ স্পেসিফিকেশন আছে ধুনীয়া ধৰণৰ আপোনালোকে ডিসপ্লে পাই যাব ব্যাটাৰী পাই যাব প্ৰসেসৰ পাই যাব তো অবিয়াসলি যদি 14 পৰা 18 ভিতৰত লঞ্চ কৰে ধুনীয়া ধৰণৰ এটা স্মাৰ্টফোন বুলি ক'ব পাৰি আৰু অৱশ্যে যদি ইমান ধুনীয়া ধৰণৰ প্ৰাইজত লঞ্চ কৰে মই কম এইটো এটা বেটাৰ বাই বুলি আপোনালোকে মোক কমেন্টত জনাওক যে এই স্মাৰ্টফোনটো আপোনালোকৰ কেনেকুৱা লাগিল ইণ্ডিয়াত কিমান মান প্ৰাইজত লঞ্চ হলে আপোনালোকে অবিয়াসলি ভাল হ'ব বুলি আপোনালোকে ভাবে নিশ্চয় মোক কমেন্ট
কমেণ্টত জনাব লগতে কমেণ্টত যদি এই চেনেলটোৰ ওপৰত কিবা যদি উপদেশ আছে সেইটোও জনাব পাৰে বা কিবা নতুন ধৰণৰ যদি ৰিভিউ চাব বিচাৰে তাৰ বিষয়ে জনাব পাৰে ভিডিঅ'টো ভাল লাগিলে লাইক এটাটো কৰি দিব যদি চাই আছে ফেচবুকত তেনেহ'লে আমাৰ পেজটো লাইক কৰি দিব যদি চাই আছে ইউটিউবত তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজিৰ বাবে এয়াই ধন্যবাদ জয় অসম